Namaskar. News Inside Assam YouTube channel tor onno ek notun video loi. Moi iftikare apunalok hokoluke swagatam janaisu. Aji hoise 6 October. Aru aji amar ataiketa khobore otiko joruri khobor gotike video tu olop skip nokora koi hekholeke sai jabo. Logote amar channel tu subscribe kori video tu ekuta koi like kori amako thaito koribole ekebare na pahorin. গটিকে আৰু বেছি সময় পলম নকৰি আহক শুনা আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰো আজিৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত অবৈধ গৰু বজাৰক কেন্দ্ৰ কৰি কংগ্ৰেছ আৰু বিজেপিৰ মাজত সংঘটিত হৈছে সংঘাতৰ হয় আপুনি একেবাৰে ঠিকেই কৰিছে সামগুৰীৰ কাঠপাৰাত সাপ্তাহিক বজাৰত সংঘটিত হৈছে উত্তপ্তৰ পৰিস্থিতি বিদ্যালয়ৰ খেলপথাৰত গৰু বজাৰ দিয়াক লৈ উত্তপ্তৰ পৰিস্থিতি সৃষ্টি হৈছে বজাৰ কমিটিৰ বিজেপি আৰু কংগ্ৰেছৰ দুটা ফৈদৰ মাজতেই বাকবিধন্তাৰ সৃষ্টি হৈছে নিজা মাটি থকাৰ পাছতো অবৈধভাৱে বিদ্যালয়ৰ খেলপথাৰৰ মাটিত গৰু বজাৰ চলোৱাৰ অভিযোগ এতিয়া উত্থাপন কৰিছে বিদ্যালয়ৰ খেলপথাৰত গাড়ী মটৰচাইকেল ৰখাৰ বাবে ক্ষুব্ধ হৈ পৰে একাংশ আৰু তাৰ পাছতেই বজাৰ কমিটিৰ বিৰুদ্ধে হাঙৰ খাই উঠিছে ৰাইজ আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষসকল বলপূৰ্বক বজাৰ বহোৱাৰ অভিযোগতে মাইনুল হক চৌধুৰী আৰু বদৰুল হকৰ বিৰুদ্ধে এতিয়া অভিযোগ উত্থাপন হৈছে কাঠপাৰা পঞ্চায়তৰ সভাপতি মাইনুল হক চৌধুৰী আৰু আনহাতে বজাৰ কমিটিৰ ধন ভৰালী বদৰুল হক কলিয়াপৰা মহকুমা অধিপতি আৰু সামগুৰীৰ ৰাজহ চক্ৰৰ চক্ৰ বিষয়ক লিখিত অভিযোগ এতিয়া প্ৰদান কৰা হৈছে অভিযোগ প্ৰদানৰ পাছতো গা লৰা নাই বজাৰ পৰিচালনা কমিটিৰ আৰু তাৰ পাছতেই ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিছে সেই পৰিস্থিতি এই মুহূৰ্তত জনাইছো এটা ভাল খবৰ এটা জানিবলগীয়া খবৰ কিয়নো আগন্তুক ডিচেম্বৰ মাহতেই মহিলাসকলে লাভ কৰিব 10,000 টকাৰ এটা বৃহৎ পৰিমাণৰ ধনৰাশি এই ধনৰাশিৰ লগতে আৰু বহুকেইটা সুখবৰ আপোনালোকে আজিৰ ভিডিঅ'টিৰ জৰিয়তে জানিব পাৰিব এই মুহূৰ্তত জনাইছো এটা জানিবলগীয়া খবৰ ৰাজ্যৰ লাখ লাখ মহিলাই লাভ কৰিব 10,000 টকা দুমাহ পাছতে অৰ্থাৎ ডিচেম্বৰ মাহতেই হিমন্ত চৰকাৰে প্ৰদান কৰিব এই 10,000 টকাৰ ধনৰাশি আত্মসহায়ক গোটৰ মহিলাসকলে লাভ কৰিব এই 10,000 টকা ৰাখি কেৱল ইমানেই নহয় ইয়াৰ লগতে ৰেচন কাৰ্ড নথকা লোকসকলকো সুখবৰ দিলে মুখ্যমন্ত্ৰী ডিচেম্বৰ মাহৰ ভিতৰতে ৰেচন কাৰ্ড প্ৰদান কৰিব ৰেচন কাৰ্ড নথকা লোকসকলক 7 অক্টোবৰত ওলাব অসম আৰক্ষীৰ 6,000 চাকৰি তামোলপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা আমি পুনৰবাৰ জনাইছো ৰাজ্যৰ লাখ লাখ মহিলাই এতিয়া লাভ কৰিব 10,000 টকা এই 10,000 টকা ডিচেম্বৰ মাহতেই হিমন্ত চৰকাৰে প্ৰদান কৰিব আত্মসহায়ক গোটৰ মহিলাসকলক আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ তথা এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত এগৰাকী ৰোগীৰ মেডিচিন আন এগৰাকী ৰোগীৰ লগত সাল সলনিৰ দৰে এটা ভয়ংকৰ এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত জনাইছো পুনৰ বিতৰ্কত নাম হাঙৰ খাইছে আমিনগাঁও স্থিত জি এন আৰ চি হস্পিটেলখন মৰণ ফাণ্ডত পৰিণত হৈছে নেকি উত্তৰ গুৱাহাটীৰ জি এন আৰ চি হস্পিটেলখন এগৰাকী ৰোগীক আন এগৰাকী ৰোগীৰ ঔষধ প্ৰদান কৰি এতিয়া বিতৰ্কত সোমাই পৰিছে জি এন আৰ চি কৰ্তৃপক্ষসমূহ বৰ্ণালী দাস নামৰ এগৰাকী স্নায়ু ৰোগীক প্ৰদান কৰা হৈছিল বাণেশ্বৰ দৈমাৰী নামৰ এজন ৰোগীৰ ঔষধ ভুল ঔষধ সেৱন কৰাৰ পিছতেই ক্ৰমাৎ অসুস্থ হৈ পৰিছে বৰ্ণালী দাস নামৰ মহিলাগৰাকী এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বৰ্ণালী দাস নিজেই আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত জনাইছো এতিয়া অসমতো বিনামূলীয়া বিদ্যুৎ সেৱা আপুনি লাভ কৰিব পাৰিব কেৱল ইমানেই নহয় ইয়াৰ লগতে কেৱল মাত্ৰ 500 টকাতেই আপুনি লাভ কৰিব ৰন্ধন গেছ কিন্তু কেনেকৈ লাভ কৰিব এই সুবিধা সবিস্তাৰে জনাম আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে অসমবাসীৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ আহি পৰিছে সাজু হওক বিনামূলীয়া বিদ্যুৎ লাভৰ বাবে হয় আপুনি এতিয়া বিনামূলীয়া বিদ্যুৎ লাভ কৰিবলৈ সাজু হৈ পৰক অসমবাসীয়ে লাভ কৰিব বিনামূলীয়া বিদ্যুৎ যোগান চিলিণ্ডাৰো উপলব্ধ হ'ব কেৱল 500 টকাতেই
মহিলাৰ বাবে বিনামূলীয়া মহিলাৰ বাবে সম্পূৰ্ণ বিনামূলীয়া গ্ৰন্থন গেছ চিলিণ্ডাৰৰ ব্যৱস্থা কৰা হৈছে কিন্তু এই সুবিধাসমূহ কেৱল কংগ্ৰেছ চৰকাৰ আহাৰ পাছতহে আপুনি লাভ কৰিব পাৰিব আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা ভয়ংকৰ খবৰ কিয়নো এইবাৰ ৰণক্ষেত্ৰত পৰিণত হৈ পৰিছে কংগ্ৰেছৰ এখন সভা হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো কংগ্ৰেছ সভাত এক উত্তপ্তৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে দুই পক্ষৰ মাজত প্ৰচণ্ড কাজিয়াৰ সূত্ৰপাত ঘটিছে হাইলাকান্দি আৱৰ্ত ভৱনত অনুষ্ঠিত কৰা হৈছিলে কংগ্ৰেছৰ এখন গুৰুত্বপূৰ্ণ সভা সেই সভাখনত উপস্থিত আছিল বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ঠ আৰু বিধায়ক খলিলুদ্দিন মজুমদাৰ টিকট কেন্দ্ৰিক সংঘাতৰ বাবে পৰিস্থিতি উত্তপ্ত হোৱাৰ সন্দেহ কৰা হৈছে সাংবাদিকৰ প্ৰশ্নত সুৰ সলাই কংগ্ৰেছ নেতৃত্বই এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ এটা অতিকৈ ভয়ংকৰ খবৰ কিয়নো এই মুহূৰ্তত দিখৈ নদীত সন্ধানহীন হৈ পৰিছে তিনিজনকৈ শিশুৰ এই মুহূৰ্তত জনাইছো দিখৌ নৈত সন্ধানহীন হৈ পৰিছে তিনি কিশোৰ শিমলুগুৰি নগৰৰ ৰমিনী পথৰ কাষতেই দিখৌ নৈত সংঘটিত হৈছে এই ভয়ংকৰ এই চাঞ্চল্যকৰ অঘটনটি শিৱ মন্দিৰৰ ঘাটত সংঘটিত হৈছে এই মৰ্মান্তিকৰ ঘটনাটো সন্ধানহীন তিনি কিশোৰৰ নাম হৈছে বীৰ বাষ্প প্ৰেম বাষ্প আৰু কৃষ্ণা বাষ্প সন্ধানহীন বীৰ বাষ্পৰ বয়স কেৱল মাত্ৰ 13 বছৰ আছিল আৰু প্ৰেম বাষ্প 14 বছৰীয়া আৰু কৃষ্ণা বাষ্প আছিলে কেৱল মাত্ৰ 12 বছৰীয়া এটা সৰু শিশু আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা আজব খবৰ কিয়নো এইবাৰ 2 ছেপ্টেম্বৰতে উদযাপন কৰা হ'ল শিক্ষক দিৱস হয় আপুনি ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ সৰ্বপল্লী ৰাধাকৃষ্ণনক এইবাৰ চূড়ান্ত অপমান 5 ছেপ্টেম্বৰৰ পৰিৱৰ্তে 2 ছেপ্টেম্বৰতে অনুষ্ঠিত কৰা হ'ল শিক্ষক দিৱস গহপুৰৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়তেই এই আজব কাণ্ড সংঘটিত হৈছে অধ্যক্ষৰ পৰিয়ালৰ এজন ব্যক্তিৰ অসুখৰ বাবেই লোৱা হৈছিলে এই সিদ্ধান্ত গহপুৰৰ পূৰ্ববাৰী স্থিত ছেইণ্ট জোচেফ স্কুলখনতেই এই 2 ছেপ্টেম্বৰত অনুষ্ঠিত কৰা হৈছে শিক্ষক দিৱস এটা ভাল খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত লাখ লাখ মহিলাৰ একাউণ্টত চৰকাৰে সোমাই দিব 35,000 টকাৰ এটা বৃহৎ পৰিমাণৰ ধনৰাশি হয় এই মুহূৰ্তত জনাইছো ৰাজ্যৰ লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এক ডাঙৰ খবৰ প্ৰতিগৰাকী মহিলাৰে একাউণ্টত সোমাই দিব 35,000 টকা এই 35,000 টকা কেনেকৈ লাভ কৰিব আৰু কিদৰে আবেদন কৰিব সম্পূৰ্ণ বিৱৰণ আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তেই পাই যাব মহিলাসকলে প্ৰথমে কিদৰে লাভ কৰিব 10,000 টকা এই ধন লাভৰ বাবে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে কেইটামান বিশেষ নিয়ম প্ৰথমে জীৱিকা সখী আপোনালোকৰ ওচৰলৈ যাব জীৱিকা সখীয়ে 2 এদিনতেই আপোনাক যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাসকলৰ সৈতে আৰু তাৰ পাছতেই জীৱিকা সখীৰ পৰা মহিলাসকলে লাভ